নমস্কাৰ বন্ধুসকল, বহুদিনৰ মূৰত মই আহিছোঁ পুনৰ এটা নতুন ভিডিঅ'লৈ। বন্ধুসকল, বহুদিন মই আপোনালোকক ভিডিঅ' দেখাব পৰা নাছিলোঁ, কাৰণ বন্ধুসকল মই খেতিৰ কামত লাগি আছিলোঁ। এতিয়াৰে পৰা মই ভাবিছোঁ বন্ধুসকল আপোনালোকক পুনৰবাৰ ইউটিউবত নতুন নতুন ভিডিঅ' দি থাকিম। এনেকুৱা ধৰণৰ আৰ্টিষ্ট সম্পৰ্কীয় ভিডিঅ' মই আপোনালোকক দেখাই থাকিম। নমস্কাৰ বন্ধুসকল, মই হেমন্ত বড়ো আৰু আপোনালোকে চাই আছে SBRTS ইউটিউব চেনেল। বন্ধুসকল, আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো টিপি ল'ব, কাৰণ বন্ধুসকল মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপলোড দি থাকিম আৰু সেইবোৰৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালেকে পাব যদি আপোনালোকে মোৰ সেই ন'টিফিকেশ্যন বেল আইকনটো টিপি দিয়ে। বন্ধুসকল, আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে 10খন গেট আৰু 10খন গেটৰ ডিজাইন, আৰু প্ৰত্যেকটো গেটৰ কালাৰ বেলেগ বেলেগ। গতিকে বন্ধুসকল, সেই গেটৰ কালাৰবোৰ চাই আপুনিও নিজৰ গেটখন চইচ কৰি ল'ব পাৰে যে কোনটো কালাৰ দিলে কি কালাৰ ভাল লাগিব। গতিকে বন্ধুসকল, গেট কেইখন অলপ পুৰণা হ'ব পাৰে, মাত্ৰ আপোনালোকে চাবহে লাগে কোনটো কালাৰ দিলে মেটছ হয়, আৰু সেইটো অনুপাতে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। কি কাৰণ বন্ধুসকল, আমি নিজে চইচ কৰিবলৈ অলপ অসুবিধা হয়, নিজে ভাবিবলৈ অলপ অসুবিধা হয় কোনটো কালাৰ দিলে কি কালাৰ লাগিব। সেইটো ভাবিয়ে বন্ধুসকল মই আপোনালোকৰ বাবে এই ভিডিঅ'টো আগবঢ়াইছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু আপুনিও আপোনাৰ গেটৰ কালাৰটো চইচ কৰি ল'ব, যিখন ভাল লাগে সেইখনকে ছেলেক্ট কৰি ল'ব। আৰু বন্ধুসকল, আপোনালোকৰ যদি বেয়াও লাগিছে তো আপোনালোকৰ কাৰণে নিশ্চয় ভাল, কাৰণ বন্ধুসকল আপুনি যদি সেনেকুৱাকৈ ৰং দিম বুলি ভাবি আছে তো এতিয়া নিদিলে হ'ল। তো বন্ধুসকল ভিডিঅ'টো শেষলৈকে চাই থাকিব। Thank you.
দেখিলে আপোনালোকে গেট কেখন এতিয়া আপোনালোকে হয়তো আপোনালোকৰ এটা মনত অনুভৱ হৈছে যে কোনটো কালাৰ দিলে কোনটো ভাল লাগিব আৰু কোনটো কালাৰ দিলে কোনটো বেয়া লাগিব গতিকে আপোনালোকৰ যদি ভাল লাগিছে তো বন্ধুসকল মোৰ ভিডিওটো লাইক কৰিব আৰু যদি বেয়া লাগিছে তো তথাপিতো লাইক কৰিব আৰু মোক কমেন্ট কৰি জনাব যে কোনটো ভাল লাগিছে কোনটো বেয়া লাগিছে আৰু মই আপোনালোকক কিহৰ কাৰণে বেয়া লাগিছে তার উত্তর তো মই আপোনালোকক দিবলৈ চেষ্টা কৰিম তো কমেন্ট কৰি জনাব আৰু মই আপোনালোকক রিপ্লাই নিশ্চয় দিম তো বন্ধুসকল এইখিনি আছিল ভিডিওটো বাই বাই।